নমস্কাৰ, সকলোকে স্বাগতম জানাইছোঁ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। ভেঞ্চাৰ শিক্ষানুষ্ঠানত কৰ্মৰত বিভিন্ন শিক্ষক কৰ্মচাৰীৰ বাবে এই ভিডিঅ'টো বিশেষভাৱে মই প্ৰস্তুত কৰিছোঁ। আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব, কাৰণ ইয়াতে কেইবাটাও দৰকাৰী খবৰ আৰু পৰামৰ্শ আছে। ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ সম্পৰ্কীয় বিভিন্ন তথ্য পাতি সংগ্ৰহ কৰি মোৰ এই চেনেলতে আপোনালোকক বিভিন্ন সময়ত মই তথ্য যোগান ধৰিবলৈ চেষ্টা কৰি আহিছোঁ। এতিয়া আপোনালোকক মই বিশেষভাৱে ক'ম যে অহা 4 মাৰ্চত যি বিধানসভাৰ বাজেট অধিৱেশনত বাজেট উত্থাপন হ'ব, এই বাজেটৰ লগত ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক কৰ্মচাৰীসকলৰ আশা আকাংক্ষা বাস্তৱ ৰূপায়িত হোৱাৰ যথেষ্ট স্থল আছে। সেই কথা নিশ্চয় আপোনালোকেও অনুভৱ কৰিব পাৰিছে। আৰু মই আগতেও এইটো কথা জনাইছিলোঁ যে এই মাৰ্চ মাহতে সলনি হ'ব ভেঞ্চাৰ শিক্ষকৰ জীৱন। এতিয়া এই ক্ষেত্ৰত আপোনালোকৰ কিছু কৰণীয় কাম আছে, সেইকাৰণে মই ভিডিঅ'টো বিশেষভাৱে প্ৰস্তুত কৰিলোঁ। সেই কৰণীয় কামটো হৈছে যে বৰ্তমান ভেঞ্চাৰ শিক্ষানুষ্ঠানত কৰ্মৰত বিভিন্ন শিক্ষক কৰ্মচাৰীসকলৰ মাজত বিভিন্ন প্ৰশ্ন উদয় হৈ আছে। আইনৰ আওতাত বহু বিদ্যালয় পৰিছে যদিও বহু বিদ্যালয় আইনৰ আওতাৰ পৰা বাহিৰত থকাৰ লগতে ইছ্যু ডেটৰ সম্পৰ্কীয় বিভিন্ন সমস্যা আছে। তাৰ উপৰিও যিসমূহ বিদ্যালয় ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ মানে যিসমূহ বিদ্যালয় আইনৰ অধীনত পৰিছে, ইতিমধ্যে ডকুমেণ্টছ ভেৰিফিকেশ্যন হৈ গৈছে, ডিষ্ট্ৰিক্ট ছিলেকশ্যন কমিটিয়ে তেওঁলোকৰ কাগজ পত্ৰ পৰীক্ষা কৰিছে যদিও কিছু সংখ্যক পদ বাদ পৰাৰ সম্ভাৱনা আছে। এই ক্ষেত্ৰত বিভিন্ন সমস্যা দেখা দিছে। মই আপোনালোকক ভিডিঅ'টোৰ যোগেদি এই কথাটোৱে মূলতঃ ক'ব বিচাৰিছোঁ যে যিহেতু 4 মাৰ্চত এই সম্পৰ্কীয় মানে বাজেটত টকা ধৰিব আৰু মাৰ্চ মাহত বাজেট অধিৱেশনত বিভিন্ন এই বাজেটৰ ওপৰত আলোচনা হ'ব, গতিকে আপোনালোকৰ বিভিন্ন প্ৰশ্নসমূহ শিক্ষামন্ত্ৰী মহোদয়ৰ জ্ঞাতাৰ্থে প্ৰেৰণৰ ব্যৱস্থা কৰিব লাগে। তাৰ কাৰণে আপোনালোকে দুটা পদক্ষেপ ল'ব পাৰে। এটা হৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফেচবুকত এটা পেজ আছে, সেই ফেচবুক পেজত আপোনালোকে সকলোৱে আপোনালোকৰ সমস্যাসমূহ লিখিব পাৰে কমেণ্ট ছেকশ্যনত। বিভিন্ন পোষ্ট শেহতীয়াকৈ যিবিলাক বেলেগ বেলেগ সভা সমিতিৰ বা বিভিন্ন বিষয়ৰ ওপৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ফেচবুক পেজ হিচাপে আছে, আপোনালোকে চাৰ্চ কৰিলেই পাব। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নাম চাৰ্চ কৰিলে আপোনালোকে ফেচবুকত পাব। তেখেতৰ যিটো পেজ আছে, পেজত তেখেতৰ শেহতীয়া সভা সমিতিবিলাকৰ বিভিন্ন ধৰণৰ আপডেটবিলাক দি থাকে। তাত আপোনালোকে এজন দুজনে নহয়, অসমৰ সকলোৱে যাতে আপোনালোকৰ সমস্যাখিনি অৱগত কৰে। ধৰি লওক আপাৰ প্ৰাইমেৰীৰ ক্ষেত্ৰত আইনখনৰ মতে মাত্ৰ 3টা পোষ্ট হোৱাৰ কথা, গতিকে আপাৰ প্ৰাইমেৰীত কৰ্মৰত যিসমূহ মানে থাকি বাদ পৰিবলগীয়া যিবিলাক শিক্ষক আছে, ধৰি লওক 3টা পোষ্ট ল'লেতো আৰু 2টা পোষ্ট থাকিয়েই যাব। গতিকে এই গোটেই কথাখিনি আপোনালোকে ফেচবুকত লিখক, ডাইস্কুলৰ সমস্যাবিলাক আপোনালোকে লিখক, হাইস্কুলৰ ক্ষেত্ৰত যিবিলাক সমস্যা আছে সেইখিনি লিখক, কলেজ বা হায়াৰ ছেকেণ্ডেৰী বা ছিনিয়ৰ ছেকেণ্ডেৰী বা আমি যোন যাক জুনিয়ৰ কলেজ কওঁ, এই যিবোৰ সমস্যা আছে আপোনালোকে ফেচবুক পেজত লিখক। এজন দুজনে লিখিলে কথাটো হয়তো ডিষ্ট্ৰিকচন নহ'ব। আপোনালোকে অসমৰ যিমানবিলাক কৰ্মৰত ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ শিক্ষক কৰ্মচাৰী আছে, আপোনালোকে সমস্যাখিনি এইকেইদিনত সমূহীয়াকৈ অৱগত কৰক। সমূহীয়াকৈ অৱগত কৰিলে আপোনালোকৰ সমস্যাসমূহ দৃষ্টিগোচৰ হ'ব, তেতিয়া আগন্তুক মাৰ্চ মাহৰ বাজেটত, যি বাজেটেই নহয় অকল বিধানসভাৰ গোটেই অধিৱেশনত এই কথাখিনি দৃষ্টি আকৰ্ষণ হ'ব। তাৰোপৰি আপোনালোকে অসমৰ সাধাৰণতে সক্ৰিয় যিবিলাক বিৰোধী বিধায়ক আছে, সেইসকলৰ ফেচবুকত একো একোটা পেজ আছে, সেইসকলকো আপোনালোকে অনুৰোধ জনাব পাৰে যিসমূহ যিসকলে লগ নাপায়। আৰু যিসকলে লগ পায়, ওচৰতে ধৰি লওক আপোনালোকৰ বিৰোধী বা তেনেধৰণৰ শাসকীয় দলৰে হওক, যদি মন্ত্ৰী বিধায়ক আছে, আপোনালোকে যদি পৰাপক্ষত লগ কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকৰ সমস্যাখিনি কিন্তু এইকেইদিনত মানে আপোনালোকে অৱগত কৰক। কাৰণ আপোনালোকৰ সমস্যাসমূহ সমাধান কৰাৰ সময়টো কিন্তু মাৰ্চ মাহেই। মাৰ্চ মাহত যদি সমস্যাখিনি সমাধান কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকৰ চিন্তা নাথাকিব। আৰু যদিহে মাৰ্চত সমাধান নকৰে, তেতিয়া যিহেতু অহা বছৰ এপ্ৰিল মাহৰ আশে পাশে নিৰ্বাচন হোৱাৰ কথা আছে, পিছত সময় নহ'ব। গতিকে আপোনালোকৰ একেবাৰে মূৰামূৰি সময়, হাতত সময় কম আছে। তাৰ কাৰণে আপোনালোকে এটা কাম কৰক, এই ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক। ভেঞ্চাৰ শিক্ষকৰ যিবিলাক গ্ৰুপ আছে, গ্ৰুপবিলাকতো শ্বেয়াৰ কৰক, যাতে খবৰটো সকলোৱে পায়। এতিয়া মই আপোনালোকক মূলতঃ কি ক'লোঁ যে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ফেচবুক পেজ আছে, তাত আপোনালোকে সকলোৱে সমূহীয়াকৈ কমেণ্ট কৰক। 2 নম্বৰ কথাটো হ'ল, পৰাপক্ষত আপোনালোকে যাক যাক লগ কৰিব পাৰে, বিৰোধী বিধায়কেই হওক
বা শাসকীয় দলৰ বিধায়কেই হওক, আপোনালোকৰ সমস্যাখিনি অৱগত কৰাকৈ যাতে বিধানসভাত সেই কথাখিনি উত্থাপন কৰিব পাৰে বা আপোনালোকে শিক্ষামন্ত্ৰীক ক'বৰ কাৰণে অনুৰোধ জনাওক বা বিৰোধী বিধায়কবিলাকে যাতে বিধানসভাত কথাটো ধৰক আপোনালোকক মই এটা উদাহৰণ দিছোঁ, ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই ভেজা শিক্ষকৰ সন্দৰ্ভত যথেষ্ট মাত মাতি আহিছে, আপোনালোকে যিসকলে লগ কৰিব পাৰে তেখেতকো লগ ধৰক, মই সেইটো এটা উদাহৰণ দিলোঁ। ঠিক সেইদৰে আপোনালোকে বিভিন্ন ধৰণৰ বিৰোধী বিধায়কবিলাকক আপোনালোকে লগ ধৰিব পাৰে, শাসকীয় দলৰ বিধায়কক লগ ধৰিব পাৰে, আপোনালোকৰ সমস্যাখিনি অৱগত কৰক আৰু ছ'চিয়েল মিডিয়াৰ যোগেদি আপোনালোকৰ সমস্যাখিনি অৱগত কৰাবলৈ চেষ্টা কৰক। ফেচবুক পেজত অকল হিমন্ত বিশ্ব শৰ্মাই নহয়, অন্যান্য যিবিলাক ৰাজনৈতিক নেতা আছে তেওঁলোকৰ ফেচবুক পেজ আছে, আপোনালোকে পৰাপক্ষত লিখক। আৰু পাৰিলে টুইটাৰত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি টুইটাৰত আপডেট দি থাকে তাত আপোনালোকে কিছুমান প্ৰশ্ন সুধিব পাৰে, যিসকলে টুইটাৰৰ লগত জড়িত বা সুধিব পাৰে, এনেকুৱা ধৰণৰ কথাবিলাক আপোনালোকে অৱগত কৰক। কিন্তু এইটো দলবদ্ধ প্ৰচেষ্টা, আপোনালোকে এজন দুজনে কমেণ্ট কৰিলে এইটো দৃষ্টিগোচৰ নহ'ব, যেতিয়া শ শ হাজাৰ হাজাৰ কমেণ্ট কৰিব, যেতিয়া হাজাৰজনে একেটা প্ৰশ্ন আপোনালোকে উত্থাপন কৰিব, সেইটো দৃষ্টিগোচৰ হ'ব। গতিকে মই ভিডিঅ'টোৰ যোগেদি এই কথাটো ক'ব বিচাৰিছোঁ। তাৰোপৰি আপোনালোকে বাতৰিকাকতত শিক্ষামন্ত্ৰীলৈ চিঠি লিখক, আপোনালোকৰ সমস্যাখিনি অৱগত কৰা খুব সোনকালে আপোনালোকে শিক্ষামন্ত্ৰীলৈ চিঠি লিখক যাতে দৃষ্টি আকৰ্ষণ হয়। আপোনালোকৰ সমস্যাসমূহ সমাধান কৰাৰ কিন্তু সময় এই মাৰ্চ মাহতেই আছে। গতিকে মই এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক আপোনালোকৰ কিবা এটা হওক বুলিয়ে, আপোনালোকৰ জীৱনৰ যি দুখ কষ্ট আঁতৰ হওক বুলিয়ে, আশা আকাংক্ষাবোৰ বাস্তৱ ৰূপ দিয়ক বুলিয়ে মই এইখিনি পৰামৰ্শ দিলোঁ। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰক, শ্বেয়াৰ কৰাটো খুবেই প্ৰয়োজন। শ্বেয়াৰ মানে আপোনালোকে বিভিন্ন গ্ৰুপবিলাকত দি দিয়ক যাতে সকলোৱে কথাখিনি পাওক, আৰু আপোনালোকৰ চিনাকিবিলাকক ফোনযোগে আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰি বা এই কথাখিনি পালন কৰিবৰ কাৰণে অনুৰোধ জনাওক। কাৰণ বছৰ বছৰ ধৰি আপোনালোকে যি দুখ যন্ত্ৰণা ভুগি আহিছে, সেই দুখ যন্ত্ৰণা অন্ত পেলাবৰ কাৰণে আপোনালোকে কেৱল চৰকাৰলৈ আশা পালি থাকিলেই নহ'ব, কিছু কষ্ট কৰিব লাগিব। তাৰ কাৰণে কিছু আপোনালোকে দৃষ্টিগোচৰ কৰিব পৰাকৈ বিষয়সমূহ উত্থাপন কৰিব লাগিব আৰু চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব লাগিব। আৰু আপোনালোকৰ যিবোৰ দলীয় সংগঠন আছে, ভেঞ্চাৰ শিক্ষকৰ যিবিলাক মঞ্চ আছে, সেই মঞ্চৰ ফালৰ পৰা পৰাপক্ষত অতি সোনকালে শিক্ষামন্ত্ৰীক লগ ধৰক, বিভিন্ন বিৰোধী বিধায়কেই হওক বা শাসকীয় বিধায়কেই হওক সকলক লগ ধৰিবলৈ চেষ্টা কৰক। কিন্তু মনে ৰাখিব, আপোনালোকৰ সমস্যাসমূহ কিন্তু এই মাৰ্চ মাহতেই সলনি মানে সমাধান কৰিবলৈ চেষ্টা কৰাটো খুব সোণালী সুযোগ আছে। বহুখিনি সমস্যা সমাধান হ'ব আৰু বহুত যিখিনি সমস্যা থাকি যাব কিন্তু পিছত সমাধান কৰাৰ কাৰণে অসুবিধা হ'ব, কাৰণ আহি আছে নিৰ্বাচন, আকৌ নতুন চৰকাৰ হোৱাৰ লগে লগে ধৰি লওক আৰু 3-4 বছৰ কামবিলাক ৰৈ থাকিব, আকৌ অহা চৰকাৰৰ একেবাৰে শেষৰ ফালেহে কাম কৰিব। এই চৰকাৰখনে আপোনালোকে জানে যে নিৰ্বাচনৰ আগত সাধাৰণতে যিকোনো জনহিতকাৰী কাম কৰিব বিচাৰে, গতিকে আপোনালোকে পলম নকৰিব, এলাহ নকৰিব। এইখিনি কথা কৈ মই আজি ভিডিঅ'টো পা সামৰণি মাৰিব বিচাৰিছোঁ আজিৰ ভিডিঅ'টো, আৰু আপোনালোকৰ কমেণ্ট নিশ্চয় জনাব কেনে পালে। থেংক ইউ ফৰ ৱাচিং, জয় অসম।